हेलो एवरीवन की खबर आपनालोকৰ আজি মই आपनालोকলৈ এবিধ টিফিন ৰেচিপি লৈ আহিছো যেটো একেবাৰে সহজতে মাত্ৰ দুবিধ উপকৰণৰে আমি বনাই লব পাৰো ইয়াতে এটো বনাবলৈ প্ৰয়োজন হৈছে মোৰ চেনি আৰু ব্ৰেড মই প্ৰথমতে সুগাৰ সিৰাপটো বনাই লৈছো ইয়াতে মই আধা কাপ চেনি লৈছো আৰু আধা কাপ চেনিত মই 1 কাপ পানী দি দিছো আৰু এতিয়া এখিনি বইল কৰি লম 5 মিনিট মান সময় বইল কৰিলে সুগাৰ সিৰাপটো ৰেডি হৈ যাব মই প্ৰথমতে সুগাৰ সিৰাপটো ৰেডি কৰি ললো এতিয়া আমাৰ সোনকালে হ'ব যেহেতু টিফিনত দিম টিফিনত দিলেতো টাইম বহুত কম থাকে অৰ্ডাৰ কৰিব লাগে এতিয়া মই ব্ৰেডখিনি কাটি লৈছো মই 3 পিস ব্ৰেড লৈছো আৰু ব্ৰেডৰ ব্ৰাউন সাইডখিনি এদৰে কাটি লৈছো মই সাধাৰণতে এইটো সাইজৰ ব্ৰেড ইউজ কৰো কিবা ৰেচিপি বনাবলৈ আৰু এই ব্ৰেডখিনি ট্ৰায়াঙ্গল শেপত কাটি ললো এদৰে গোটেইখিনি ব্ৰেড কাটি লম মই 3 পিস লৈছো কাৰণ কিবা এটা ৰেচিপি দিলে নতুন কিবা দিলে লগৰবোৰে খাই ভাল পায় তো অলপ বেছিকৈ দি দিছো আৰু এয়াছা মই সুগাৰ সিৰাপটো প্ৰায় ৰেডি হৈ গ'ল ফুটাৰ নিচিনা বান্ধিব নালাগে আৰু হ'ব নালাগে আৰু মাত্ৰ অলপমান ডাঠ হ'লে সুগাৰ সিৰাপটো নমাই ল'ব মোৰ সুগাৰ সিৰাপ ৰেডি হৈ গ'ল এতিয়া মই কেৰাহীত তেল গৰম কৰিলো তেলখিনি গৰম হৈ গ'ল এতিয়া মই ব্ৰেডখিনি ভাজি লম দুবা তেলত ভাজিলে ভাল অলপ লগালগ ক্ৰিস্পি হয় কাৰণে দুবা তেলত ভাজিব আৰু যদি কোনোবা বনাই খাইছে কমেন্টছত জনাব মই একেবাৰে সহজ ৰেচিপি বিলাক আপোনালোকৰ লগত শেয়াৰ কৰো যোনবিলাক নেকি একেবাৰে কম টাইমতে বনাব পাৰি কাৰণ জানোৱে টিফিন বনাবলৈ ৰাতিপুৱা বহুত লৰালৰি হয় তো অলপ শৰ্টকাট ৰেচিপি হলে ভাল এয়া এইখিনি সব গোল্ডেন ব্ৰাউন কালাৰ কৰি মই ভাজি ললো যেনে ভাজা হৈ গ'ল জানো মাইলম আৰু এতিয়া নমাই থৈ ললো তাৰ পিছতে ভাজা হলে এটা এটাকে মই সুগাৰ সিৰাপত দি যাম আৰু এতিয়া ইয়া বনাই ৰাখা সুগাৰ সিৰাপত মই ব্ৰেডখিনি দি দিলো ইদৰে দি পেলাই মাত্ৰ 30 সেকেন্ড মান সময় মই ৰাখিছো বেছি টাইম ৰাখা নাই ব্ৰেডে সোনকালে ফুলি ল'ব পাৰে এসক মোৰ ব্ৰেড কাজা ৰেচিপি ৰেডি হৈ গ'ল ইমান সহজতে ইমান ধুনিয়া ৰেচিপি মানে সঁচাকে বহুত ভাল লাগে নেকুৱা শৰ্টকাট ৰেচিপি বিলাক আৰু খাবলৈ ইমান সোৱাদ হয় আৰু সৰু ল'ৰা ছোৱালীয়ে মিঠা খাই ভালে পায় তো দি দিছো তাই কৈছে বহুত ভাল লাগিছে বুলি খাবলৈ বহুত সোৱাদ হৈছে তো আপোনালোকে যদি এইদৰে খোৱা নাই ট্ৰাই কৰি চাব এয়া সব কিমান ধুনিয়া দেখাটো ধুনিয়া খাবলৈ ধুনিয়া ট্ৰাই কৰি চাব আৰু কমেন্টছত জনাব কেনেকুৱা হৈছে আজিলৈ আহিছো বাই